हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial आपलोक हिसाबे rzktutorial यूट्यूब चैनल। आज ভিডিওটোত আলোচনা কৰিম সেবাৰ এটা নতুন নোটিফিকেশনৰ বিষয়ে। হয় ফ্রেন্ড, তাৰ আগতে আপোনালোকক আৰু এটা কথা এলাৰ্ট কৰি দিব বিচাৰিছো। হেতু হৈছে কি যে 2020 চনৰ যেসকল মেট্ৰিক পৰীক্ষা দিছিল তেওঁলোকৰ ৰিজাল্ট লৈ যেটো বৰ্তমান যেটো ইউটিউবত ভিডিও ভাইৰাল হৈ আছে যে এই বইখন সোয়া হোৱা নাই বা 45% হেক হৈছে বা বইখন শিক্ষকসকলে এতিয়া ঘৰত বই চাব, এনেকুৱা ধৰণৰ বহুত ভিডিও চাইছে। তাৰ পিছত আপোনালোকে আৰু ভিডিও চাইছে যে মে মাহত ৰিজাল্ট দি দিয়ে, জুন মাহত দিব। এই লকডাউনৰ কাৰণে এতিয়া আপোনালোকৰ বহি ভালকৈ চোৱা নহয়, এনেকুৱা ধৰণৰ সকলো ধৰণৰ নিউজ আপোনালোকে নিশ্চয় চাইছে। কিন্তু সেইবিলাক সকলোখিনি মিছা কথা, কাৰণ এতিয়ালৈকে সেৱা বোৰ্ডৰ পৰা সেই পৰীক্ষা লৈ মেট্ৰিক পৰীক্ষা 2000 এর যেটো নোটিফিকেশন আছে সেইটো লৈ কোনো ধৰণৰ অফিচিয়েল ওয়েবসাইটত কোনো আপডেট দিয়া নাই বা সেৱা কোনো ধৰণৰ পদক্ষেপ আগবঢ়োৱা নাই। তো আজিৰ ভিডিওটোত আমি কথা পাতিম মেট্ৰিক পৰীক্ষা 2021 এর বিষয়ে। হয় ফ্রেন্ড, যেসকলে বৰ্তমান ক্লাস 10ত পঢ়ি আছে মানে 2021 চনত মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ বিষয়ে কথা পাতিম। তাহক জানিলেও এই ভিডিওটোত তেওঁলোকৰ কাৰণে কি কৈছে। দেশত করোনা ভাইরাসের সংক্রমণ রোধ করার বাবে সমগ্র দেশত লকডাউন ঘোষণা করার লগতে বিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ থকাৰ পিছত সম্প্ৰতি দেশৰ লগতে ৰাজ্যৰ শিক্ষাৰ্থীসকল সমস্যাত পৰা দেখা গৈছে। অসমৰ সম্প্ৰতি লকডাউনৰ সময়ছোৱাৰ প্ৰতি লক্ষ্য ৰাখি অসম মাধ্যমিক শিক্ষা পৰিষদে সেৱা চিক ইডুএইট LLPৰ জৰিয়তে দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ সুবিধা হোৱাকৈ অসমীয়া, ইংৰাজী আৰু বড়ো ভাষাত মাৰ্চ আৰু এপ্ৰিল মাহৰ পাঠ্যক্ৰমসমূহ ইডুএইট নামৰ ইউটিউব চেনেলটোৰ জৰিয়তে প্ৰণয়ন কৰাৰ ব্যৱস্থা কৰিছে। উল্লেখযোগ্য যে বিগত 25 মাৰ্চ তাৰিখৰ পৰাই চেনেলটোত পাঠ্যক্ৰমসমূহ ভিডিঅ' সংস্কৰণ উপলব্ধ কৰা হৈছে। সপ্তাহৰ প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ বিয়লি 5 বজাৰ পৰা 6 বজালৈ ইডুএইটৰ ইউটিউব চেনেলত উপলব্ধ হ'ব এই শ্ৰেণীসমূহ। ইচ্ছুক শিক্ষাৰ্থীসকলে 9477994779 নম্বৰত সেৱা টাইপ কৰিব কৰি হোৱাটছএপত বাৰ্তা প্ৰেৰণ কৰি চেনেলটোৰ পোনপটীয়া লাভ কৰিব পাৰিব। মানে এই নাম্বাৰটো আপোনালোকে মোবাইলত সেভ কৰি ৰাখিব। সেভ কৰাৰ পিছত হোৱাটছএপ ওপেন কৰিব আৰু হোৱাটছএপত আপোনালোকে এই নম্বৰটোত আপোনালোকে জাষ্ট সেৱা বুলি সেন্ড কৰি দিব। তেতিয়া আপোনালোকে সেই ইডুএইট ইউটিউব চেনেলৰ এই ক্লাছ 10ৰ সকলোখিনি শ্ৰেণীৰ ভিডিঅ'সমূহ আপোনাৰ হোৱাটছএপত আহি যাব। তাৰ পৰা আপোনালোকে চাব পাৰিব যে কেনেকৈ আপোনালোকক এই পঢ়োৱা হৈছে বা আপোনালোকৰ যিখিনি পঢ়া বৰ্তমান নষ্ট হৈ আছে বা ক্লাছ কৰিব পৰা নাই সেইখিনি আপোনালোকক ইউটিউবৰ জৰিয়তে আপোনালোকক পঢ়োৱাবলৈ চেষ্টা কৰিব সেৱা বোৰ্ডৰ পৰা। তো ফ্ৰেণ্ড, আপোনালোকে এই নাম্বাৰটো আকৌ মনত ৰাখিব 9477994779 এই নম্বৰটোত আপোনালোকে সেভ কৰি ৰাখিব। তাৰপিছত হোৱাটছএপত সেৱা টাইপ কৰি এখন মেছেজ দি দিয়ক। তাৰপিছত কৈছে যে দেশৰ বিভিন্ন উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানেও লকডাউনৰ প্ৰতি লক্ষ্য ৰাখি পাঠদানৰ ব্যৱস্থা হাতত লোৱা দেখা গৈছে। তো ফ্ৰেণ্ড, আজিৰ ভিডিও ইমানেই। যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।